নমস্কার বন্ধুসকল, মোৰ নাম সাইবুল হয় আৰু আপোনালোকে দেখি আছা আসাম বেসড ইউটিউব চ্যানেল আপোনাৰ ল্যাঙ্গুয়েজ অসমীয়াতে। এটা ভিডিওতে আমি শিকি লৈছোঁ যে কেনেধৰণে আমি ইউটিআইৰ পৰা পেন কাৰ্ড অনলাইন আবেদন কৰিব পাৰোঁ, আৰু আজিৰ ভিডিওতে আমি শিকিম যে কেনেধৰণে ইউটিআইৰ পেন কাৰ্ডৰ ষ্টেটাছ আমি জানিব পাৰোঁ। যিহেতু ষ্টেটাছ মানে কি হয়, আমি যদি পেন কাৰ্ড আবেদন কৰিছোঁ আৰু ডকুমেণ্টছ পত্ৰ পঠাইছোঁ যদি ইউটিআই অফিচত, এতিয়া যদি আমি ভাবি আছোঁ যে আমাৰ ডকুমেণ্টছ পত্ৰবিলাক ৰিজেক্ট গৈছে নাই, যিহেতু আমাৰ পেন কাৰ্ড বনোৱা হৈছে নাই, আমি কেনেধৰণে জানিব পাৰিম, তেনেহ'লে অনলাইন আমি চেক কৰিব পাৰোঁ যে আমাৰ পেন কাৰ্ড বনোৱা হৈছে নাই। আৰু যদি পেন কাৰ্ড বনোৱা হৈছে তেনেহ'লে আমাৰ পেন কাৰ্ড নাম্বাৰ কি হয় আৰু কেনেধৰণে আমাৰ পেন কাৰ্ডখন আমাৰ ঘৰত আহিব, পুৰা প্ৰচেছ আজিৰ ভিডিঅ'তে আমি শিকি যাম। তেনেহ'লে আহক এতিয়া আৰম্ভ কৰোঁ। আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে মই ক'বলৈ বিচাৰোঁ, যদি এতিয়ালৈকে আসাম বেছ চেনেলক ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ভিডিঅ'ৰ তলত দেখি পাই আছা ৰঙা টাইপৰ ছাবস্ক্ৰাইব বাটন, ক্লিক কৰি ছাবস্ক্ৰাইব কৰি লোৱা। তেতিয়াহ'লে ইয়াতে মই নতুন এটা টেব অ'পেন কৰি ল'ম। আপোনালোকে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিবা, আৰু ব্ৰাউজাৰ অ'পেন হোৱাৰ পিছত ব্ৰাউজাৰৰ চাৰ্চ ইউআৰএলত টাইপ কৰিবা ইউটিআই পেন ষ্টেটাছ, তাৰপিছত ইণ্টাৰ কৈ দিবা। আৰু ইণ্টাৰ কৰাৰ পিছত ইয়াতে সবৰ প্ৰথম দেখি পাই আছে ট্ৰেক ইয়াৰ পেন এপ্লিকেশ্যন, এই লিংকৰ ওপৰত ক্লিক কৰি দিবা। আৰু এই যোনটো লিংক হয়, লিংকটো এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাবা। ইয়াতে চোৱা, মই ইউটিআই যোনটো ট্ৰেকিং লিংক হয় লিংকত অলৰেডি মই আহি পাইছোঁ। ইয়াতে সবৰ আগতে মোক কৈ আছে এপ্লিকেশ্যন কুপন নম্বৰ। তেনেহ'লে চোৱা, যেতিয়া আমি অনলাইন আবেদন কৰিছিলোঁ সেই সময় আমি আবেদন কৰাৰ পিছতে আমি কুপন নম্বৰ পাই গৈছোঁ। আৰু কুপন নম্বৰ যদি নাজানা তেনেহ'লে ফৰ্মত অলৰেডি লিখা আছে কুপন নম্বৰ, এনেধৰণে লিখা থাকিব। তেনেহ'লে কুপন নম্বৰটো এই বক্সত সবৰ আগতে ইণ্টাৰ কৈ দিবা। তেনেহ'লে মই ইণ্টাৰ কৈ দি আছোঁ। তাৰপিছত ইয়াতে দুই নম্বৰ বক্সটো খালী এৰি দিবা। তাৰপিছত ইয়াতে তিনি নম্বৰ বক্সত কেপচা, যেনেধৰণে ইয়াতে দেখি পাই আছা 495275, ছেম তেনেধৰণে এই বক্সত ফিল কৰি দিবা। আৰু কেপচা ফিল কৰাৰ পিছত ইয়াতে ছাবমিট অপশ্যনত ক্লিক কৰি দিবা। আৰু ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে দেখি পাই আছা পেন কাৰ্ডখন যিহেতু বনি গৈছে ইউটিআইৰ পৰা, ইয়াতে এপ্লিকেশ্যন কুপন নম্বৰ, যোনটো কুপন নম্বৰ এতিয়া মই ইণ্টাৰ কৰিছিলোঁ। আৰু তাৰপিছত ইয়াতে চোৱা এপ্লিকেশ্যন টাইপ, ইয়াতে 49A ফৰ্মখন যিহেতু আমি ইণ্ডিয়ান ৰেচিডেণ্ট হিচাপে ফিল কৰিছিলোঁ, যিহেতু পেন কাৰ্ড আবেদন কৰাৰ সময়তে আমি ফিল কৰিছিলোঁ যোন ফৰ্ম, সেই ফৰ্মৰ নামটো ইয়াতে আহি গৈছে। তাৰপিছত ইয়াতে চোৱা আপোনালোকে দেখি পাইছে এপ্লিকেণ্ট নেম, এপ্লিকেণ্ট নেম মানে কাৰ নামত পেন কাৰ্ডখন বনোৱা হৈছিলে তেওঁৰ নামটো ইয়াতে পূৰা থাকিব। আৰু তাৰপিছত ইয়াতে চোৱা আপোনালোকে দেখি পাইছে ষ্টেটাছ, ষ্টেটাছত ইয়াতে চোৱা মোক কৈ আছে ইউটিআই যে মোৰ পেন কাৰ্ডখন অলৰেডি বনোৱা হৈ গৈছে, লগতে ইয়াতে চোৱা মোক দি দিলে পেন কাৰ্ড নম্বৰ, ইয়াতে পেন কাৰ্ড নম্বৰ পাই গৈছোঁ মই। আৰু লগতে ইয়াতে চোৱা মোক কৈছে ইউটিআই যে আমাৰ যোনখন অৰিজিনেল পেন কাৰ্ড হয় পেন কাৰ্ডখন স্পীড পোষ্টৰ মাধ্যমেৰে যিহেতু পোষ্ট অফিচত পঠোৱা হয় গৈছে, আমাৰ ৰেচিডেণ্ট এড্ৰেছত যোনবোৰ এড্ৰেছ আমি এপ্লাই কৰাৰ সময়তে দিছিলোঁ সেই এড্ৰেছতে, যিহেতু সেই এড্ৰেছৰ পোষ্ট অফিচত আমাৰ পেন কাৰ্ডখন আহি যাব। আৰু ইয়াতে চোৱা আপোনালোকে দেখি পাই আছা অলপ অলপ ইয়াতে স্পীড পোষ্টৰ যোনটো ট্ৰেকিং নম্বৰ হয়, ট্ৰেকিং নম্বৰটো ইউটিআইয়ে মোক প্ৰভাইড কৰি দিলে, যিহেতু এই ট্ৰেকিং নম্বৰেৰে এতিয়া মই ট্ৰেক কৰিব পাৰোঁ ইণ্ডিয়া পোষ্টৰ ৱেবছাইটৰ পৰা যে মোৰ পেন কাৰ্ডখন কোনখন জেগাত আহি পাইছে। তেনেহ'লে ইয়াতে চোৱা পেন কাৰ্ড নম্বৰটো মই পাই গৈছোঁ, এইটো হয় মোৰ পেন কাৰ্ড নম্বৰ আৰু এইটো হয় স্পীড পোষ্টৰ নম্বৰ, যিহেতু স্পীড পোষ্টৰ মাধ্যমেৰে কুৰিয়াৰ কৰা হৈছে পেন কাৰ্ডখন আমাৰ ঘৰত। তেনেহ'লে এতিয়া মই স্পীড পোষ্টৰ অফিচিয়েল ৱেবছাইটটো অ'পেন কৰিম। ইয়াতে মই ইণ্ডিয়া পোষ্ট টাইপ কৰিম, তাৰপিছত ইণ্টাৰ কৰিম। আৰু তাৰপিছত ইয়াতে চোৱা ট্ৰেক কনচিগমেণ্ট ইণ্ডিয়া পোষ্ট এটা লিংক আহি গৈছে, মই এই লিংকৰ ওপৰত ক্লিক কৰি দিছোঁ। আৰু এই যোনটো লিংক হয় এই লিংকটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাবা। আৰু ইয়াতে চোৱা কনচিগমেণ্ট নম্বৰৰ জেগাত আমি এই নম্বৰটো যিহেতু ইণ্টাৰ কৰিম, তেনেহ'লে মই ইণ্টাৰ কৰি দি আছোঁ এই বক্সতে। তাৰপিছত ইয়াতে চোৱা কেপচা দেখি পাই আছা, ইয়াতে মোক কেপচা দিলে যে তিনিৰ লগত যদি সাত যোগ হয় কিমান হয়, তেনেহ'লে ইয়াতে তিনিৰ লগত যদি সাত যোগ হয় দহ হয়, আমি চবে নেওতা জানো। তাৰপিছত ইয়াতে চাৰ্চ অপশ্যনত ক্লিক কৰি দিবা। আৰু চাৰ্চ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা কৰ পৰা মানে পেন কাৰ্ডখন বুক কৰা হৈছে, ইয়াতে নিশ্চয় ডেটটো আছে, তাৰপিছত টাইমটো আছে, আৰু জগাৰ নাম আছে, আৰু ইভেণ্ট মানে কি হৈছে, বেগত আছেনে বা বেগ অ'পেন হৈছে বা ৰিচিভ হৈছে ইয়াতে নিশ্চয় লিখা থাকিব। আৰু ওপৰতে ইয়াতে চোৱা ডেষ্টিনেশ্যন পিনক'ড, যিহেতু আমাৰ ঘৰৰ পিনক'ড হ'ব লাগে, কিন্তু ইয়াতে এতিয়া দেখুৱাই আছে নট এভেইলেবল। আৰু বুকিং ডেট ইয়াতে দেখুৱাই আছে নট এভেইলেবল। আৰু টেৰিফ মানে কিমান পইচাৰে বুকিং কৰা হৈছে ইয়াতে নট এভেইলেবল দেখুৱাই আছে। যিহেতু আজিয়ে এই ষ্টেটাছটো আহিছে সেইকাৰণে মই আজিয়ে মই ভিডিঅ'টো বনাই আছোঁ, হ'ব পাৰে আগলৈ এই যোনবোৰ
not available option আছে সবতে fill হৈ যাব আৰু এইবোৰ অপচন fill হ'ব লাগিব কিয়নো আমাৰ এৰিয়াৰ যোনখন পোষ্ট অফিচ আছে পোষ্ট অফিচৰ ইয়াতে পিন কোডটো আহিব লাগে কৰ পৰা বুক হৈছে ইয়াতে আহিব লাগে আৰু কিমান টকাৰে বুক হৈছে ইয়াতে নিশ্চয় আহি যাব তেনহলে সোৱা এনেদৰে আপোনালোকে UTI যদি পেন কাৰ্ড আবেদন কৰিছা নতুন বা কৰেকচন কৰিছা তেনহলে অনলাইন ট্ৰেক কৰিব পাৰিবা যে পেন কাৰ্ডখন বনুৱা হৈছে নাই আৰু সোৱা ইয়াতে মোক পেন কাৰ্ড বনুৱা হৈছে বুলি পেন কাৰ্ডৰ নম্বৰ দি দিলে আৰু যদি ইয়াতে পেন কাৰ্ডৰ নম্বৰ যদি না থাকে আণ্ডাৰ প্ৰচেছ থাকে তেনহলে ৱেইট কৰিবা এসপ্তাহমান ষ্টেটাছটো পাই যাবা ফাইনেলি যে পেন কাৰ্ড ৰিজেক্ট গৈছে নে বনুৱা হৈছে যদি ৰিজেক্ট যায় তেনহলে লিখা থাকিব যে ৰিজেক্ট এই কাৰণত গৈছে ডকুমেণ্টছ পত্ৰৰ কাৰণে গৈছে বা ফটোৰ কাৰণে গৈছে বা ছিগনেচাৰৰ কাৰণে গৈছে তেতিয়াহ'লে মোৰ ভাই ভিডিঅ'টো যদি ভাল লাগিছে আৰু হেল্পফুল হৈছে তেনেহ'লে লাইক এটা নিশ্চয় কৰিবা আৰু লগতে শ্বেয়াৰ কৰিবা আজিলৈকে ইমানেই আগলৈ মিলি থাকিম আৰু এটা নতুন ভিডিঅ' লৈ আসাম বেষ্ট ভিডিঅ' চায়ে থাকা শিকি থাকা বাই বাই।